সকলো নিশ্চয় ভালে আছে চাগে ন মোৰো ভাল আৰু আজি বনাবলৈ গৈ আছোঁ কচুৰ এটা ধুনীয়া ৰেচিপি চাই যাওক কচু বনাম আৰু বহুত কিবা কিবি বনাম আপোনালোকে মাত্ৰ চাই যাওক আৰু এয়া দেখিছেনে পথাৰৰ পৰা লৈ অহা কচুখিনি ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ এয়া দেখিছে এতিয়া মানে এয়া ধুবলৈ ৰেডি কৰি লৈছোঁ আৰু কিন্তু ধুবলৈ ৰেডি কৰাৰ আগত কেনেকৈ কাটিছোঁ আপোনালোকক দেখুৱাই লৈছোঁ আৰু এয়া ধুই কৰি আহি ধুনীয়াকৈ কেৰাহীত বহাই দিছোঁ আৰু এয়া কেৰাহীত বহুৱাই দিয়াৰ পাছতে আকৌ দি দিছোঁ অলপমান নিমখ কাৰণ নিমখ দিলেহে কচুৰ পৰা পানী ওলাব আৰু তেতিয়া কচুটো সিজাত সুবিধা হয় গতিকে সকলোখিনি দিলোঁ আকৌ তাৰপিছত ভাবিলোঁ নহৰু দুফুটমান নিদিলেতো ভাল নালাগিব গতিকে নহৰু কেইফুটমানো দি দিছোঁ দেখিয়ে আছে আপোনালোকে আৰু চাই যাওক মাত্ৰ কেনেকৈ বনাওঁ আৰু বিশ্বাস কৰক ইমানেই টেষ্টি নহয় খাবলৈ আপোনালোকেও তেনেকৈ বনাই খাই যাবচোন মই যেনেকৈ বনাওঁ মাত্ৰ আপোনালোকে ভিডিঅ'টো চাই যাওক নাচালে কিন্তু বহুত মিছ কৰিব চালেহে গম পাব কেনেকৈ বনায় কেনেকৈ কি কৰে পাতত দি খায় আপোনালোকে টেঙা বনাই খাই পাইছে কিন্তু এনেকৈ কোনে কোনে খায় কমেণ্ট কৰিব আৰু এয়া সকলোখিনি কৰিলোঁ মানে কচুখিনি কৰি মেলি থৈ আহিছোঁ আৰু তাৰ পাছতে আমাৰ পিছফালখন অলপ লেতেৰা হৈ আহিছে বতাহ ধুমুহা আহিয়ে থাকে যিহেতু এইফালে পিছফাল একদম পূৰা মানে চৌকাটোৰ ওচৰত পাত চাত পৰি একদম গোটেইখন শেষ কৰি থৈছে আৰু ভাবিলোঁ কি যে এইখিনি অলপ চাফা কৰি থৈ যাওঁ যিহেতু ইয়াত আকৌ ভাত বনাব লাগিব গতিকে এইখিনি ধুনীয়াকৈ দেখিছেনে সাৰি আছোঁ চাফা কৰি আছোঁ মানে এই দেখিছে কিমান পাত পৰি আছিলে বতাহে মানে সকলোবোৰ মানে ওচৰতে বাঁহগছ আছে যে তো বহুত পাত পৰে সেইবাবে সদায় সাৰিবলগীয়া হয় আৰু তাৰ পাছতে এয়া দেখিছে আম কাটি লৈছোঁ আম কি কাৰণে কাটিছোঁ গম পাইছেনে নাই দালি বনাম যে দালিত মানে কেইপিচমান আম দি দিম গতিকে টেঙা দালি খাইতো সকলোৱে ভাল পায় নহয় জানো এয়া দালিত টেঙা দি দিলোঁ আৰু এয়া প্ৰেছাৰ বহাই দিলোঁ আৰু এয়া দেখিছে দালি হৈ গ'ল চিটি মাৰি দিলে অলৰেডি আৰু বনাই থকা চাই থাকিলেতো নহ'ব খাবও লাগিব গতিকে সেইবুলি ভাবি আম অলপ আছিলে বোলো খায়েই লওঁ সেইবুলি ভাবি আমটো ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'লোঁ মানে মিহি মিহিকৈ একদম পাতলা শ্লাইচ কৰি কাটি লৈছোঁ তাতে এয়া দেখিছেনে মানে চিলি পাউডাৰ অলপ দি দিছোঁ আৰু অলপমান নিমখ অকণমান চেনি ধুনীয়াকৈ দি দিছোঁ দি কিনে এয়া মোহাৰি আছোঁ তাৰপাছত আমাৰ আম টেঙা খাবলৈ ৰেডি হৈ আছে খাম চাব ধুনীয়াকৈ ইয়াত দেখিছে নাই আম টেঙা খাওঁতে কি হৈছে একো ক'ব মানে ইমান টেষ্ট আছিল বা ইমান ধুনীয়া লাগিছিলে খাবলৈ কোনে কোনে আম খাই ভাল পায় বাৰু কওকচোন আৰু যোনে খাই ভাল পায় ন কমেণ্ট কৰিব মোৰ নিচিনা টেঙাৰ ৰাক্ষসী প্ৰাণী আৰু এয়া কেৰাহীত ভাবিছে কেৰাহীখন কেলৈ দেখাই আছে কেৰাহীখন দেখাই আছোঁ কি কাৰণে গম পাব নহয় ব'লক চাই যাওক মানে দালিত তেল মাৰিবৰ কাৰণে এই টেঙা দালি হৈ গ'ল তেল মাৰিব লাগিব নহয় গতিকে এয়া ভাগৰ দি দিলোঁ ধুনীয়াকৈ দালি দেখিছেনে কি ধুনীয়াকৈ অলপ ঘনকৈ বনাব লাগে তেতিয়া খাই বেছি ভাল লাগে নহ'লে বেছি মানে পনীয়া হৈ থাকিলে মই ভাল নাপাওঁ আকৌ ভাবিলোঁ এইকেইখন হ'লেইতো নহ'ব এতিয়া ভাবিছোঁ এটা কণী আমলেটকো বনোৱা যাওক গতিকে কণী আনি লৈ এয়া আমলেট কৰি আছোঁ আমলেটটো ৰেডি হৈ যাব আৰু এয়া ৰেডি হৈ গ'ল দেখিছেনে ধুনীয়াকৈ ইফালে ছোৱালীয়ে মোক কৈয়ে আছে ভাত দিয়া খাবলৈ ভাত দিয়া মই বোলো ৰ'বা হ'বতো লাগিব খাবলৈ নহয় জানো এইয়া এতিয়া ৰেডি একদম মানে ফাইনেলি ৰেডি আমলেট আৰু এয়া কচু কৈছিলোঁ যে কি বনাম চাব আপোনালোকে কচু মানে ভপাই ল'লোঁ বইলিং কৰি ল'লোঁ তাৰপিছতে জলকীয়া দিছোঁ পিঁয়াজ দিছোঁ আৰু তাতে নেমু এক পিচ চেপি দিছোঁ তাৰপিছতে সেইখিনি ধুনীয়াকৈ পিটিকা বনাই লৈছোঁ পিছে ৰাইজ পিটিকাখিনি কৰাও চাই থাকক আৰু হাতখনে দি আপোনালোকৰ কাষতে থকা বেল আইকনটো টিপি দিবচোন মানে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা কৰিবলৈ আপোনালোকে ইমান অভিমান কৰে যে ভাল নালাগে নেকি বাৰু আমাৰ সাধাৰণ খানাবোৰ চাই আৰু এইয়া খাবলৈ উলিয়াই ল'লোঁ কাঢ়ি আনিলোঁ ইয়াত ধুনীয়াকৈ ভাত দি লৈছোঁ মানে এয়া মানুহজনৰ কাৰণে বাঢ়িছোঁ আকৌ দেই মোৰ কাৰণে নহয় আমাৰ মানুহজনে ভিডিঅ' কৰিলে বেয়াই পায় তথাপিও মই কৰোঁ কাৰণ মোৰ ভাল লাগে যিহেতু গতিকে সেই বুলি ভাবি ধুনীয়াকৈ ভাত ল'লোঁ আৰু ইয়াতে কিছু টেঙা দালি বাঢ়ি আছোঁ আৰু
মোৰ ভিডিঅ'বোৰ ক'ৰ পাইছে আপোনালোকে প্লিজ কমেণ্ট এটা কৰি দিবচোন দেই, তেতিয়া মানে মনটো ভাল লাগে। আৰু নেক্সট কি বনাব লাগিব আপোনালোকে মোক ক'ব, মই আপোনালোকে যি কয় মই তাকেই মানি যাম, আৰু যি বনাবলৈ কয় মই তাকেই। গতিকে আজিলৈ বাই বাই।